Hi, aku Rashmi Hazarika. Aku ata blog lo hai goal, and this time not food blogging, not motivational blog. This time again a style hack. So, aji jitu khub gorgeous lagise no. Hari kon ba kiba notun notun lagise niki baro. Designer hari nisna lagise niki baro. Ekebare bhul. যদি আপনাদের ভাবি আছে এইটো যদি মোর ডিজাইনার হারি দেন ইউ আর টোটালি রং এইখন মোর একেবারে সাধারণ সিম্পল দোকান এখনের পর আনা এখন হারি হয় র্যান্ডমলি যে আমি দোকানের পর কিনি আনো এইখন মানে বহুত বছর আগত মানে এখন হারি লছিল আই থিঙ্ক আই গেস যদি মোর এতিয়া 17 ইয়ার্স রানিং মাই ম্যারেজ So I think it's my third or fourth marriage on my ekhon hari loisilo de I still remember so kiman purona hari ki kintu apnalego jane je wardrobe jodi kapur bohut din lage jodi bhajot thake kapur faded hoy jay no hoy jano so তেনেকুৱা মোৰো এনেকুৱাই কিবা এটা হ'ল কিন্তু শাড়ীখন থেংক গড শাড়ীখনৰ লগত নহয় শাড়ীখনৰ লগত নহ'ল যিহেতু মই ৰ'দত মাজে মাজে উলিয়াই থাকোঁ আমাক ঘৰতে মাহঁতে মানে কৰি থকা দেখিছিলোঁ দেই যে মায়ে মানে আগতে মানে ৰ'দত কাপোৰ উলিয়াই মানে কাপোৰবোৰ উলিয়াই উলিয়াই ৰ'দত দিয়ে তেতিয়াই বুজিছোঁ এতিয়া বুজিছোঁ যে কিয় উলিয়াই যে কাপোৰবিলাক মাজে মাজে পাটৰ কাপোৰ হওক বা যিকোনো কাপোৰ ভাজত এটা ফেডেড আৰু এটা স্মেল এটা ওলায় চ' মাজে মাজে আমি কাপোৰ ৰ'দত উলিয়াব লাগে চ' ইয়াৰতো মোৰ ব্লাউজখন একেবাৰে বেয়া হ'লেই একদম চেছ চ' মই শাড়ীখন মানে জাপতে ৱাৰ্ড্ৰবৰ এটা খুনাত পেলাই থৈ দিছিলোঁ বাট যিহেতু অনলাইন আজিকালি চ' অনলাইনে এটা মই বস্তু এটা দেখিলোঁ এণ্ড দেট ইজ দিছ বেল্ট নাও দিছ বেল্ট এই বেল্টডাল খুন খাই গৈছে এছত এই বেল্টডাল আপোনালোকে এনেকৈ খুলি একেবাৰে উজুকৈ লগাব পাৰে চব এনেকৈ এটা হুক থাকে দুটা হুক এই হুকটো আপোনালোকে এনেকৈ শাড়ীখন চিম্পল শাড়ী যিকোনো আপোনাৰ যদি পেলাই থোৱা যদি শাড়ী আছে যদি আপোনালোকে ব্যৱহাৰ কৰা নাই আজিয়েই ৱাৰ্ড্ৰবৰ পৰা শাড়ী উলিয়াওক নে ক'ৰবাত যাব নগ'লেও বা গ'লেও আপুনি ঘৰত এনেদৰে ট্ৰাই কৰকচোন শাড়ী এখন যদি বহু বছৰ এতিয়াতো এইবোৰ ফেশ্বন গ'ল এই শাড়ীৰ এইবিলাক ডিজাইন এতিয়া কোনো নিপিনে আউটডেটেড বুলি কয় বাট যিহেতু আপোনালোকতো দেখি লাগিছে যে শাড়ীখন কিমান মই ধুনীয়াকৈ ডিজাইনাৰ ৱেয়াৰত মানে পিন্ধিছোঁ হয় নাই বাট দিছ ইজ নট এ ডিজাইনাৰ ৱেয়াৰ শাড়ী এইখন একেবাৰে ৰেণ্ডম শাড়ী হয় আৰু মই এই অনলাইনৰ পৰা এই বেল্টডাল যিহেতু লৈছিলোঁ ইয়াৰ লগত ব্লাউজখনটো মোৰ অলৰেডি বেয়া হৈছেই চ' মই কি কৰিলোঁ চিম্পলি এখন হোৱাইট ব্লাউজ মই নিজৰ কাৰণে এনেই চিলোৱাইছিলোঁ চ' আজি এই শাড়ীখনৰ লগত মোৰ এই শাড়ী ব্লাউজখন ইউজ হৈ গ'ল এণ্ড মাই হোৱাইট বেল্ট চব কিমান ধুনীয়া কিমান ধুনীয়া লাগিছে চ' আপোনালোকৰ ডিজাইনৰ পইচাও বাচি গ'ল ইউ ডোণ্ট হেভ টু ৰান ফৰ ডিজাইনাৰ ৱেয়াৰ অলছ' ঘৰতেই আপোনালোকে পৰি থকা বস্তু এনেকৈ ব্যৱহাৰ কৰিব পাৰে আৰু আপোনালোকে ধুনীয়াকৈ কিয় আপোনালোকে এনেকৈ এইটো ৱেয়াৰত আপোনালোকে পাৰ্টিলৈও যাব পাৰে যিকোনো ৱেডিং পাৰ্টি হওক বাৰ্থডে পাৰ্টি হওক এনি পাৰ্টি আপোনালোকে যাব পাৰে চব আপোনালোক চবেই কমপ্লিমেণ্ট দিব এণ্ড স্পেচিয়েলি এই ভিডিঅ'টো অনলি ফৰ স্পেচিয়েলি ফৰ বোৱাৰীবিলাকৰ কাৰণে যি বোৱাৰীবিলাকে ঘৰত ভাবে যে ঘৰতে যি আছে পিন্ধি আৰু এনেকৈ যাম ক'ৰবাত বিয়া হ'লে বা কিবা হ'লে আপোনালোকে ইমান চিন্তা কৰে ন যে ক'ৰবালৈ যাবলৈ হ'লে কোৱা ঘৰৰ কিবা ইভেণ্ট আহিলে স্পেচিয়েলি ঘৰৰ ইভেণ্ট আহিলে আমাক সদায় নতুন নতুন কাপোৰৰ ইমান প্ৰয়োজন হয় ন বাট আজিৰ পৰা এতিয়া চিন্তা কৰিব নালাগে এতিয়া মই আপোনালোকক ষ্টাইল হেক দি আছোঁ বাছ আপোনালোকে অকণমান কষ্ট কৰি ফোনটো উঠাব অনলাইনত যিহেতু আজিকালি চব বস্তু এভেইলেবল আপোনালোকৰ কাৰণে একদম ইজি কৰি দিছে চ' আপোনালোকে এনেকৈ বেল এটা লৈ পেলাই বেল লগা এনেকৈ শাড়ীখনৰ লগত এনেকৈ পিন্ধি পেলাই আপোনালোকে ধুনীয়াকৈ যাব পাৰে আৰু এইবিলাকতো আপোনালোক চবৰ ওচৰততো জুৱেলাৰী চবৰে চখ আছে যিহেতু লেডিজ অলৱেজ লাভ জুৱেলাৰী চ' উইদাউট দিছ বাট আপোনালোকে যিহেতু ডিঙিত যদি আৰু এটা কথা কওঁ যদি ডিঙিত আপোনালোকে যদি পিন্ধিছে কিবা হেভি পিন্ধিছে দেন কাণত যদি পিন্ধিছে দেন ইউ ডোণ্ট ইউজ হাতত তেনেকৈ ইমান নিপিন্ধিব দেন তেতিয়াহ'লে ষ্টাইলটো কাপোৰত ওলাই নপৰিব চ' মেক ইট ভেৰি চিম্পল চ' মই অকল ৰিচ ৱাচ ইউজ কৰিছোঁ some finger rings so here এনেকৈ থাকিব বেছি নকৰিব হাতেৰে তেতিয়া মানে কি হ'ব আপোনালোকৰ কাপোৰত মানুহৰ বেছি চকু পৰিব এণ্ড চি
So, কেনে ভাল লাগিছে সো যদি আপোনালোকৰ এই ষ্টাইল হেকটো যদি মোৰ ভাল লাগিছে ডান্স জৰুৰ কপি কৰিব আৰু কপি কৰিব কাৰণে এই ভিডিঅটো বনাইছোঁ আৰু ট্ৰাই কৰিব ট্ৰাই কৰি ক'ৰবাত ওলাব আৰু তেতিয়া আপোনালোকক চাবচোন ধুনীয়া লাগিব বাছ এটা বেল এনেকৈ অৰ্ডাৰ দিব লাগিব আজিকালি বজাৰতে বহুত এভেইলেবল নট অনলি আই এম নট টকিং এবাউট অনলাইন বজাৰতে যিহেতু আজিকালি বেল ইমান এভেইলেবল ফৰ লেডিজ সো নেক্সট ভিডিঅ' মই যিটো আপোনালোকক দেখুৱাম সেয়াও এনেকৈ এই বেলটোত ক'ত ক'ত মই এটাই বস্তুত মই ক'ত বেছি দাম নাই লোৱা এইটো একদম ৰিজনেবল দিছ ইজ অনলি ফৰ 200 ফৰ চামথিং 300-500ৰ ভিতৰত আপোনালোকৰ আহি যাব আৰু বাছ আপোনালোকৰ যদি এই ষ্টাইল হেকটো যদি ভাল লাগিছে দেন টু লাইক কমেণ্ট এণ্ড শ্বেয়াৰ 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 এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এণ্ড কপি কৰিব কিন্তু দেই এই ষ্টাইল হেকটো যদি ভাল লাগিছে দেন প্লিজ কমেণ্ট কৰিব আৰু ট্ৰাই নকৰাকৈ নাথাকিব ট্ৰাই কৰিব টিল দেন টাটা